मोदी जी कोले हेया कोरी देखवाले मैं बहुत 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 ज्यादा खुशी है, बहुत बहुत भारत सरकार को बधाई, और वास्तव में मोदी जी ने जो कहा है वो करके दिखाया है। का भारतर बाबे बहुत बेसी प्रयोजनीय आसिल का बलबत करार बाबे आजीवन मोदी जी रुसरत ऋणी होई थाकिम, और इसके लिए मैं मोदी जी और भारत सरकार का पूरे जीवन रेडी रहूंगी और बहुत धन्यवाद करती रहूंगी। और आज ऐसे ही अच्छे अवसर पर मैंने अपने भाई वकील भाई डॉक्टर एपी सिंह को बहुत बहुत बधाई देती हूँ। का बलबतर आनंदत बिलाइसे मिठाई फुटाइसे फटका। एगारो मार्चर बियलि समग्र देशते बलबৎ करा হল নাগৰিকত্ব সংশোধনী আইন। কেন্দ্ৰীয় চৰকাৰে অধিসূচনা জাৰি কৰাৰ পাছতেই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথৰ ফটোলৈ জয় জয়কাৰ ধ্বনি দিছে এগৰাকী মহিলাই। শেহতীয়াকৈ ভাৰতীয় ৰাজনীতিতো চৰ্চাৰ এক নতুন বিষয় হৈ পৰিছে এইগৰাকী মহিলা। কিন্তু মোদী আৰু যোগীৰ এই একান্ত অনুৰাগীগৰাকী কোন জানেনে? অবৈধভাৱে সীমা পাৰ হোৱা सीमा हेडरर आनंदर नाय सीमा। हम रसगुल्ले बांट रहे हैं क्योंकि जो मोदी जी ने जो कहा था वो करके दिखाया, जिस चीज की मैं बहुत खुशी है, इसलिए हम रसगुल्ले बांट रहे हैं और पटाखे भी फोड़ने वाले हैं क्योंकि हम लोग बहुत ही ज्यादा खुश हैं। मैं तो मन तन से खुश हो गई। तो मोदी जी का कोटि कोटि प्रणाम, धन्यवाद मोदी जी। मोदी বিগত বৰ্ষত ফেচবুকৰ প্ৰেমিকক লগ পাবলৈ অবৈধভাৱে ভাৰতত প্ৰৱেশ কৰিছিল পাকিস্তানৰ বোৱাৰী তথা চাৰি সন্তানৰ মাতৃ সীমা হেডাৰে। নিজৰ লগতে চাৰি সন্তানকো ভাৰতলৈ লৈ আহিছিল সীমা হেডাৰে। সীমাৰ এই ভাৰত আগমনে সমগ্ৰ দেশতে লাভ কৰিছিল চৰ্চা। কিছুদিন পাছত চৰ্চালৈ আহিছিল সীমা হেডাৰৰ ৰাজনীতিত ঘোচ পেলোৱাৰ কথা। নাগৰিকত্ব লাভ কৰিলেই লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা আগবঢ়োৱাৰো চলিছিল চৰ্চা। নাগৰিকত্ব সংশোধনী বিধেয়কৰ দ্বাৰা সীমা হেডাৰে ভাৰতৰ নাগৰিকত্ব লাভ নকৰে যদিও কেন্দ্ৰীয় চৰকাৰৰ এই সিদ্ধান্তৰ পাছতেই মোদী আৰু যোগীৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিল সীমা হেডাৰ। নিউজ ডেস্ক ৰিপৰ্ট, এনি ভাৰত 24। নমস্কাৰ, মই কমলিকা কাশ্যপ। প্ৰথমেই মই এনি ভাৰত 24ৰ প্ৰত্যেকগৰাকী কৰ্মকৰ্তালৈ শুভেচ্ছা জনাইছোঁ যে এনি ভাৰত 24 শীঘ্ৰে ছেটেলাইট চেনেল হ'বলৈ গৈ আছে। আৰু তাৰ লগতে মই এইটোৱে জনাব বিচাৰিম যে এনি ভাৰত 24ৰে আৰু আগবাঢ়ি যাওক, ভাল ভাল কাম কৰি যাওক আৰু সৎপথত কাম কৰি যাওক। সেইটোৱে ধন্যবাদ দিব বিচাৰিম। অভিনন্দন, আপোনাৰ এজনী ছোৱালী জন্ম হৈছে। লাহি পাহি এজনী পৰি আহিলে ঘৰখনো